কোলফিল্ডত নিশা কটোৱাৰ আবেদন বাতিল কুগামুখত যোৰহাটত নিশা কটাবলৈ স্থান দিয়া নাই রাহুল গান্ধীক মণিপুৰত যাত্ৰা আৰম্ভৰ অনুমতি দিয়া নাই চৰকাৰে উত্তৰ পূবত সহজ নহব রাহুল গান্ধীৰ ভাৰতজোৰ ন্যায় যাত্ৰা 14 জানুৱাৰীত মণিপুৰৰ পৰা আৰম্ভ হ'বলগীয়া রাহুল গান্ধীৰ ভাৰতজোৰ ন্যায় যাত্ৰা যে ব্যাপক প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব তাৰ আগজাননী দি ইম্ফলৰ পেলেচ গ্ৰাউণ্ডৰ পৰা যাত্ৰা আৰম্ভ কৰাৰ আবেদন বাতিল কৰিছে মণিপুৰ চৰকাৰে এনে পৰিস্থিতিত এতিয়া ব্যাপক সমস্যাৰ সন্মুখীন হৈছে মণিপুৰ কংগ্ৰেছ আৰম্ভ কৰিছে ব্যক্তিগত বিকল্প স্থানৰ সন্ধান ইয়াৰ পূৰ্বে অসমৰ ধেমাজি জিলাৰ গুগামুখ উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰতো ৰাহুল গান্ধীৰ লগতে ন্যায় যাত্ৰীসকলে নিশা কটাবলৈ কৰা আবেদন বাতিল কৰিছিল বিদ্যালয় কৰ্তৃপক্ষই ধেমাজি জিলা কংগ্ৰেছে আমাৰ গুগামুখত এখন গুগামুখ হাই ছেকেণ্ডাৰী এখন দৰখাস্ত দিছিলে মই কপিটো আপোনালোকক দি দিম আমি 19 তাৰিখে আবেলি স্কুল পাঠদান শেষ হোৱাৰ পাছত ইয়াত লিখা আছে আমি অনুমতি বিচাৰিছিলোঁ যে আবেলি এখন সভা পাতিম আৰু নিশাটো রাহুল গান্ধীয়ে সেই কণ্টেইনাৰবিলাকৰ সৈতে ফিল্ডখনতে কটাব আৰু ইয়াত আমি স্পষ্টকৈ লিখিছোঁ আমি ৰাতিপুৱা আমি গুচি যাম স্কুলৰ প্ৰিন্সিপালে আই এছ আইলৈ লিখি দিলে আই এছ আই পাৰ্মিশ্যন দিলে এয়া তাৰপিছত শিক্ষামন্ত্ৰীৰ পৰা ফোন আহিলে আমাৰ হাতৰ পৰা কাগজখন লৈ তেখেতে ফটাফট বগাচি আহি মাৰিবলৈ আৰম্ভ কৰিছিলে অনুৰূপ ধৰণে জিলাখনৰ এখন মহাবিদ্যালয় আৰু যোৰহাট শিক্ষা প্ৰতিষ্ঠানেও বাতিল কৰিছে কংগ্ৰেছৰ আবেদন ইয়াৰ পিছতেই প্ৰতিক্ৰিয়া প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ আমি এটা কথা শপত খাই লৈছোঁ যে 18 তাৰিখে আমি ৰাহুল গান্ধী ডাঙৰীয়াক আমগুৰিত আদৰিম আৰু 25 তাৰিখে বক্সিৰহাটে দি আমি ৱেষ্ট বেংগললৈ আগবঢ়াই দিম মাজত কিমান বতাহ ধুমুহা শিল বৰষুণ হ'ব হ'ব এই যাত্ৰা নৰয় পথাৰত থাকিম নে বাটত থাকিম নে বাছত থাকিম নে ট্ৰাকত থাকিম যাত্ৰাটো চলিব ৰাহুল গান্ধীয়ে নিশা কটাবলৈ পথাৰ বিচাৰি ফুৰা বুলিও অকপট স্বীকাৰোক্তি ভূপেন বৰাৰ আমি বিকল্প পথাৰ চাই ফুৰিছোঁ কোনোবা ব্যক্তিগত মালিকানাধীন পথাৰ এখন লৈ পেলাই আমি দৰকাৰ হ'লে আৰ্ট ফিলিং কৰি আমি বনাব লাগিব গোগামুখতো আমি পথাৰ বিচাৰিবলগীয়া হৈছে পথাৰ আমি পাইছোঁ কিছুমানৰ সৰু মাটি বা কিছুমান নমাবলৈ দিগদাৰ কণ্টেইনাৰবিলাক বহুত ডাঙৰ ৰাস্তাটো বহুত ওখ নমালে উঠাবলৈ দিগদাৰ গতিকে এনেকুৱা যান্ত্ৰণা থাকিব যান্ত্ৰণা থাকিলেও আমি নৰওঁ অৱশ্যে ইমানৰ পিছতো ব্যাপক উৎসাহেৰে ৰাহুল গান্ধীক আদৰিবলৈ সাজু হৈছে প্ৰদেশ কংগ্ৰেছ ৰাহুল গান্ধীৰ গুৱাহাটী কাৰ্যসূচীক চূড়ান্ত ৰূপ দিবলৈ ৰাজীৱ ভৱনত গুৱাহাটী মহানগৰ জিলা কংগ্ৰেছ আৰু কামৰূপ জিলা কংগ্ৰেছে অনুষ্ঠিত কৰে যুটীয়া বৈঠক বৈঠকৰ অন্তত ভূপেন বৰাৰ মন্তব্য 23 জানুৱাৰীত USTMত সভা সম্বোধন কৰিব ৰাহুল গান্ধীয়ে অসম ত্ৰিপুৰা মেঘালয় আৰু ছিকিমৰ প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰিব এই সভাত অসমৰ দল সংগঠন বুদ্ধিজীৱী সাংবাদিক আৰু শিক্ষাৰ্থীৰ সৈতে মত বিনিময় কৰিব ৰাহুল গান্ধীয়ে 4খন ৰাজ্যৰ প্ৰতিনিধি আৰু গুৱাহাটীৰ আমি সাংবাদিকসকলকো বা সংবাদ মাধ্যমৰ লগত জড়িত ব্যক্তিসকলকো মাতিম আমি 5খনমান গুৱাহাটীৰ বিভিন্ন দল সংগঠন বা অনুষ্ঠান প্ৰতিষ্ঠান সন্মানিত ব্যক্তিক আমি ধৰিছোঁ আৰু 3000মান ষ্টুডেণ্ট ধৰিছোঁ 2024ৰ সাধাৰণ নিৰ্বাচনত আমাৰ অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজে আমাৰ ইণ্ডিয়া এলায়েন্সৰ মেনিফেষ্টোত কোনখিনি বিষয় অন্তৰ্ভুক্ত হোৱাটো বিচাৰে সেই সম্পৰ্কত ৰাহুল গান্ধী ডাঙৰীয়াই পোনপটীয়াকৈ আমাৰ এই 3খন 4খন ৰাজ্যৰ আৰু বিশেষকৈ বেছিভাগ গুৱাহাটী মানুহৰ লগত এটা মুখামুখি বাৰ্তালাপ কৰিব পিছে ৰাহুল গান্ধীৰ এই ভাৰতজোৰ ন্যায় যাত্ৰাক লৈ তীব্ৰ কটাক্ষ বিজেপিৰ ভাৰত ন্যায় যাত্ৰা বুলিতো মই ক'ব নোখোজোঁ তেওঁলোকৰ এইবিলাক অন্যায়ৰ যাত্ৰা মানুহক জীৱনটো বা গোটেই বছৰৰ পাছত বছৰ ধৰি অন্যায় কৰিছে তেওঁলোকে কি ন্যায় যাত্ৰা কৰিব তেওঁলোকে মাৰ্বল গুটি খেলিছে বা তেওঁলোকে শুই আছে তেওঁলোকে পিকনিক খাব গৈছে কি কৰিছে আমাক তেওঁলোকৰ কথা আমাক ইমান ক'বলৈ কোৱা নাই সিংহই যদি আৰু মানে ঘাঁহো খাই সেইটো কেনে ধৰণৰ সিংহ আকৌ সুন্দৰ মানুহ বিয়া কৰা নাই এতিয়ালৈকে মানুহ এটা এট্ৰেকশ্যন আছে ছোৱালীবিলাকক দেখিছে ডাঙৰ ডাঙৰ হিৰোইনসকল গৈছে বোলে সিসকলে ঘূৰিব চান্স পোৱা নাই এতিয়ালৈকে ৰাহুল গান্ধীজীয়ে এটাও হিৰোইনক পচন্দ কৰা নাই কি ৰাজ আছে আমি নাজানো
তেখেতে বিয়া করক, আমার সুবিচার থাকিল। আমার ইয়ার বহুত হাজার হাজার ছোৱালী সকল যাব, যদি এটা পছন্দ নাই কোনো এটা আমি অসমৰ হাতিয়া দি দিম। প্রতিক্রিয়া ভূপেন বৰাৰ। এতিয়া বিজেপি আৰু ARDFৰ মাজত প্ৰতিযোগিতা চলিছে, কিমান নিম্ন ৰুচিবোধ সম্পন্ন কথা বতৰাৰে তেওঁলোকে ৰাজনৈতিক ক্ষেত্ৰখনক কুলোষিত কৰিব পাৰে। এইবিলাক মানুহক গাঁৱৰ মানুহে কুলাংগাৰ সন্তান বুলি কৈ আছে, শিষ্টাচাৰ নাই। মানে অসমৰ ছোৱালী সম্পৰ্কত অসমৰ এজন সাংসদৰ ধাৰণাটো আপুনি ভাবি চাওক। আমাৰ অসমৰ এজন উচ্চ শিক্ষিত কলেজত পঢ়ি থকা ছোৱালী, ইউনিভাৰ্চিটিত পঢ়ি থকা ছোৱালীক লৈ এজন জ্যেষ্ঠ ব্যক্তি, জ্যেষ্ঠ নাগৰিক, MPটো বাদ দিয়ক, এইজন কুলাংগাৰ নহয় জানো? আপোনাৰ ভণ্টিয়ে কাৰোবাক লগ পাবলৈ যাব, এজন মানুহক, অতিথি এজনক, আৰু এজন সাংসদে কি কৈছে, কি পৰ্যায়লৈকে এই ৰাজনীতিটো নিব বিচাৰিছে? তেওঁলোকৰ মানসিকতাটো অসমৰ ৰাইজে নিশ্চয় চকু ৰাখিব। ভিডিঅ' জাৰ্নেলিষ্ট হেমন্ত শৰ্মাৰ সহযোগত অমৰেন্দ্ৰ ডেকা, ৰিপৰ্ট, প্ৰতিদিন টাইম।